Assam Lutad kane tane rengamam kumpasu dong. Lokhinpur jila lok Nowboicha homosti dok Guwahati anede lang ihorang anede bidum sula pumuhasi Guwahati Nowboicha homosti dok Guwahati ihorang ati ati dolong kiri ham pumuhasi pulalla matagam nam toingko kin mata. The Pumuasi Pulala Manam Dolur of Tanik Dardem Ganam Bomnam Danam Tinam Atiati Amanem Bidum Sukap YouTube channel Solaina Odoka Company do Agergen Tanik Darde Bipuyavok Duna Saitaman Palvi Ledulogmanabik Azana Dojan Kogela Dok Pogak Outpol Hemonto Pine Bugla Dolur Tanik Dardem Donam Tinam Ganam Bomnam Atiati Amanem Bidum Sukam Namko Kinmoto. আমি দেখিছো যে অসমৰ যেটো বানপানী সমস্যা আছে বহুত বছৰ বছৰ ধৰি তো এনেকেই হৈ আছে আৰু আজি আমি আগবাঢ়ি আহিছো এটো এটা জাস্ট টেম্পৰৰি সলিউচন আমি কোৱা নাই যে আমি পার্মানেন্ট এটা সলিউচন লৈ আহিছো আমি চৰকাৰক অনুৰোধ জনাইছো তেওঁলোকে যাতে পার্মানেন্ট এটা এই সমস্যাটো মানে সলিউচন এটা দিয়ে আমি প্ৰত্যেক বছৰে এনেকে আগবাঢ়ি আহো এই বছৰো আসলে আমি কি কৰো আমি বিভিন্ন ঠাই পৰা ভাৰতৰ বিভিন্ন ঠাই পৰা আমি খোৱা বস্তু হওক বা যি সকল আমি যিখিনি বস্তু কালেক্ট কৰিব পাৰোঁ আমি প্ৰত্যেক বছৰে তেনেকে কৰি আহিছো আৰু এইবাৰ যিহেতু লকডাউন হৈ গ'ল সেইকাৰণে আমি আমাৰ চেনেলৰ ফালৰ পৰা এটা লাইভ ছেচন ৰাখিছিলোঁ আমি ৰাহি পিনি ৰাইজক অনুৰোধ কৰিছিলোঁ যে লখিমপুৰত এনেকুৱা ধৰণৰ সমস্যা হৈ আছে বা অসমৰ বিভিন্ন জেগাত এনেকুৱা ধৰণৰ সমস্যা হৈ আছে আপোনালোকে আগবাঢ়ি আহক আপোনালোকে সহায় কৰক চ' বহুত ৰাইজে সহায় কৰি আহি আগবাঢ়ি আহিলে তেওঁলোকে নিজৰ নিজৰ যি কণ্ট্ৰিবিউচন আছে তেওঁলোকে আগবঢ়ালে তাৰ লগতে আমি যি পাৰোঁ আমাৰ নিজৰ ফালৰ পৰাও আমি যিখিনি পাৰোঁ প্ৰায় আমি গোটেই বস্তুখিনি হেৰি কৰি পিনে আমি অলৰেডি শিৱসাগৰত আগবঢ়ালোঁ শিৱসাগৰত যোৱা পৰহি আমাৰ আৰু এটা টীম আছে সেই টীমটোত আছে অংকিত শইকীয়া আৰু প্ৰীতম গগৈ তেওঁলোকে তালে গ'ল গৈ পিনি ৰাইজৰ লগত কথা বতৰা পাতি পিনি যি পাৰোঁ আমাৰ ফালৰ পৰা যি সামৰ্থ্য হয় সেই সামৰ্থ্যমতে আমি সহায় কৰিছোঁ অতকৰেং আমা পদংহাচি আইপ বত্তাপ ওলা লখিমপুৰ অমস্তি লক ৰঙানদী আঞ্চলিক দক মথকুৰ আহমনি এজাৰগুৰি গোখাইকাত বালিজান দাম্বুকিয়াল গুপচাৰ আমতলা আতি দলংগুৰি দক আৰেগম আছে তেচালা আৰেগ সিং আইমা পি লাদাগাই অতে আছি দিবিত পাকু নাম লগাপ দলং দক চেচা নামে নৰেন চিন্তে বুলাং বীৰেন ৰেগন বু দলং তানিম গগবম লাগে গে কেলা পতাৰ আছে বিত পাক নাম লাগা নলাৰক দুনে কলমং কৰি দেন তেগদন তেগলং গে কোলা বোলো আছে বিন নাম আগে দেন গেৰবলা আৰু গে সিং ইনে তানি কৰি আইপ ম পলা বোলোম আছে না চেগম চেগলিত ৰঙামাছিল তাত দবং চা আই পায়